বাস্তৱ ছাৰ, আমাৰ বা এগৰাকীৰ বিয়া MLA ছাৰৰ পুতেকৰ লগত। মই আশা কৰিছোঁ আপুনি সেই বিয়ালৈ যাব। মই বিয়াৰ কাৰ্ডখন আপোনাক দিম। MLA ছাৰৰ পুতেকলৈ? অ' ঠিকেই আছে দিয়া। মই ভাবিছোঁ তাইৰ কপালখন বহুত ভাল, MLA ছাৰৰ পুতেকলৈ তাইৰ বিয়া হ'ব। ছাৰ, আপোনাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিতো ভালেই লাগিছে, আৰু এতিয়া আপুনি ইমানবোৰ প্ৰজেক্টত মোক লৈছে। মই আশা কৰিছোঁ আপুনি মোৰ ঘৰৰ বিয়াখনলৈও যাব। তুমিচোন, তোমাৰ বাৰ বিষয়ে মোক কোনোদিন কোৱা নাই, কেৱল তোমাৰ ভণ্টি ভাইটি মা পাপা এইবোৰৰ কথাহে কৈছা। তেখেতসকলৰ কথা কওঁতে এদিনো তুমি বাৰ কথা কোৱা নাই। অ' ছৰি বা, মানে মোৰ নিজৰ বা মানে মোৰ মাৰ সন্তান নহয়, মোৰ বৰ্তা বৰমাৰ সন্তান। তাই বৰ্তা বৰমা সৰুতে ঢুকাই গ'ল, তাই আমাৰ লগতে থাকে। অ', তুমি কেতিয়াবা গাঁৱত গৈ পাইছানে? গাঁৱত গাঁৱত কিয় যাম, গাঁও আজিলৈকে মই দেখিয়ে পোৱা নাই। গাঁৱত চাবৰ মোৰ মনেই নাযায়। ঠিক আছে, অঁ গাঁৱত চাবৰ মন নাযায় নেকি? অঁ আপুনি গাঁৱৰ নহয় অৰিজিনেল, চাবৰ কেতিয়াবা মন যায়, খুব বেছি মন যায়। আপোনাৰ লগত যাম দিয়ক এদিন। ঠিক আছে ঠিক আছে। অঁ শুনা, মোৰ এতিয়া বেলেগ এটা কাম আছে, মই যাওঁ হা। ৰ'ব ছাৰ, মই আপোনাৰ লগতে যাওঁ। আমাৰ ঘৰৰ সন্মুখত আপুনি মোক নমাই দিব, আৰু আপুনি চাইও যাব পাৰিব আমাৰ ঘৰটো কোনখিনিত, তেতিয়া আপোনাৰ বিয়ালৈ আহোঁতে অলপো প্ৰব্লেম নহয়। অ'কে। মোক ক্ষমা কৰি দে অ', মোক ফুল বুজি নাথাকিবি, মই তোৰ বাবে একো কৰিব নোৱাৰিলোঁ অ'। খুৰী, তেনেকৈ কিয় কৈছা? সৰুৰ পৰা এতিয়ালৈকে মোক তুমি ডাঙৰ কৰিছা, মোৰ প্ৰতিটো সময়ৰ খবৰ ৰাখিছা, তুমি মোক বাবে ইমানখিনি কৰাৰ পিছতো এতিয়া তেনেকৈ কিয় কৈছা? বেয়া পাইছোঁ খুৰী তেনেকৈ কোৱাৰ বাবে। কিন্তু তোৰ জীৱনৰ ইমান এটা ডাঙৰ সময়ত মই তোৰ লগত থাকি তোক সহায় কৰিব পৰা নাই অ'। সেইটো তোৰ বাবে উপযুক্ত ল'ৰা নহয়। তাৰ চৰিত্ৰ সকলোবোৰ জানি মই তোক তালৈ বিয়া দিব বিচৰা নাই, কিন্তু খুৰাই এইবোৰ কি কৰিছে মই বুজি পোৱা নাই। খুৰাক বুজাই বুজাই মই হাইৰাণ হৈ গৈছোঁ। আজি আজি মোৰ লগত খুৰাৰ কাজিয়াই লাগিছে। অহা সপ্তাহত তোৰ বিয়া, মই কেনেকৈ চাই থাকোঁ এইবোৰ? মই সেয়া একচেপ্ট কৰি লৈছোঁ, মোক তালৈ বিয়া দিয়াতে যদি খুৰাৰ সুখ আছে মই তাৰ লগতে বিয়া হ'ম। তই খুৰাৰ সুখৰ বাবে এনেকৈ ভাবিছ, কিন্তু তোৰ খুৰাই তোৰ কথা একোৱে ভবা নাই অ'। খুৰাই তোৰ সুখৰ কথা ভবা নাই, তোক বলি সজাব বিচাৰিছে। খুৰী তেনেকৈ নক'বা, কোনো খুৰাকে ভতিজাকক এনেকৈ বলি সজাব নোৱাৰে। খুৰাই হয়তো উপযুক্ত বুলি ভাবিয়ে মোক সেই ল'ৰাজনলৈ বিয়া দিব ওলাইছে। হয়তো খুৰাই সেই ল'ৰাজনৰ বিষয়ে সঠিককৈ নাজানে। খুৰাই ভাবিছে হেমেলে পুতেক বহুত ভালকৈ সুখত থাকিম, এইবোৰহে ভাবিছে। তইচোন সিদিনা শুনিছিলে খুৰাই মোক কি কৈছিল, কি স্বাৰ্থত খুৰাই তোক হেমেলে পুতেকলৈ বিয়া দিব ওলাইছে। তোৰ খুৰায়ে যদি ল'ৰাটো ভাল বুলিয়ে ভাবিলেহেঁতেন নিজৰ জীয়েকক দিলেহেঁতেন, তোক নহয়। এতিয়া নিজৰ জীয়েক এইজনীৰ ভৱিষ্যত উজ্জ্বল কৰিবলৈ তোক বলি সজাব বিচাৰিছে অ' খুৰী। মই যি কৈছোঁ তই ঠিকেই শুনিছ অ'। পাৰ যদি তই মোক ক্ষমা কৰি দে, আৰু তোৰ মা বাইদেৱে কেতিয়াও মোক ক্ষমা নকৰে অ'। মই যে তোৰ লগত নাই, তোক যে সেই সেই চক্ক বেহুৰ পৰা মই উলিয়াই আনিব পৰা নাই, তোৰ মায়ে মোক ক্ষমা নকৰে অ'। নক'বা তেনেকৈ খুৰী, মোৰ মায়ে তোমাক তোমাৰ প্ৰব্লেম বুজিছে, মোৰ মায়ে সকলোবোৰ দেখিছে, হয়তো বুজিছে। মোৰ মায়ে বা মোৰ মাৰ আত্মাই তোমাক অলপো বেয়া নাপায়, তুমি মিছাতে এইবোৰ নাভাবিবা খুৰী। নাজানো আৰু, সেই বিৰিনাজনীক মই কেতিয়াবাই মাতিলোঁ, অহা নাই কিয় মোৰ ৰুমলৈ? বৰ এটিটিউড দেখাইছে যে অ' MLA পুতেকৰ লগত বিয়া হ'ব বাবে এতিয়াৰ পৰা তাই এটিটিউড দেখাইছে। তাই জনাই নাই সেইটো যে এটা অভদ্ৰ আৰু গুণ্ডা ল'ৰা মদাহী, তাৰ নিচিনা এটালৈ গৈ তই কি সুখৰ সংসাৰ কৰিবি বিৰিনা? তইতো আমাৰ বাবে চাবিকাঠিহে, তোক ইউজ কৰি আমি সকলোবোৰ সুবিধা ল'ম। বিৰিনা তই আমাৰ বাবে বহুত লাগি দেই। তন্বি মাতিছিলা মোক? আৰে তোক মতা এঘণ্টামান হ'বৰ হ'ল, এতিয়া আহিছ যে কিহৰ এটিটিউড দেখাইছ? নহয় মই কাম এটা কৰি আছিলোঁ, এঘণ্টা নাই হোৱা, 5 মিনিটমানহে হৈছে নেকি? চুপ থাক, মোৰ মুখত কথা নক'বি। আৰু শুন, ঘৰটো আজি ভালদৰে থবি, একদম চিকচাক কৰি থোৱাৰ লগতে ধুনীয়াকৈ তই বহুত ডিজাইনত সজাব জান নহয়, ডিজাইনত সজাই ৰাখিবি। কোনোবা আলহী আহিব নেকি তন্বি? ছাৰ এজন আহিব, মই যে কৈছিলোঁ প্ৰজেক্ট দিয়ে আছে মোক, সেইবাবে মই ইয়াৰ পৰা বাহিৰত থাকি প্ৰজেক্টৰ কাম কৰিবলগীয়া হোৱা নাই বুলি। ইয়াৰে এজন আমাৰ চহৰৰে, মানে আমাৰ ওচৰতে থাকে, তেখেত আহিব, মোৰ ছাৰ আহিব, যিহেতু ঘৰটো ভালদৰে দেখিবই লাগিব, সেইবাবে তই ভালকৈ ৰাখিবি।
ঠিক আছে তানবি, আজি বাস্তব ছাৰ আহিব আৰু তই তো ধুনীয়া ৰান্ধ, ধুনীয়া ধুনীয়াকৈ ৰান্ধি খুৱাবি। কি ৰান্ধিব লাগে মই তোক কম বাৰু। বাস্তব? অঁ বাস্তব ছাৰ, কি হ'ল তই একেবাৰে বাস্তব বুলিয়েই কৈ দিলি যে, তয়ো ছাৰ বুলি মাতিবি, লাজ নিদিবি মোক মানুহৰ আগত। নহয়, এই নামটোৰ লগত মই বহুত দিনৰ চিনাকি, সেইবাবেহে। বহুত দিনৰ চিনাকি মানে? আমি তোমালোক তেতিয়া সৰু আছিলা, আমি গাঁও এৰি আহোঁতে ময়ো সৰু আছিলোঁ বাৰু। তেতিয়া তাত মোৰ এজন বন্ধু আছিল, তাৰ লগতে খেলোঁ আৰু স্কুল যাওঁ, স্কুলৰ পৰা আহিও ধেমালি কৰোঁ, মানে তাৰ লগতে দিনটো সকলোবোৰ সময় পাৰ কৰা যেনেই হয়। তাৰ নাম বাস্তৱ আছিল, তাক মই সেই সৰুতে এৰি থৈ আহিলোঁ। এৰি অহাৰ পিছত আমি গাঁৱলৈ যাবলৈ পোৱা নাই যে, তালৈ কেতিয়াবা মোৰ মনত পৰে। এতিয়া চাগে সিও মোৰ দৰে ডাঙৰ হ'ল, তাক লগ পাবৰ মন যায়, ক'বৰ মন যায় আমি যে শৈশৱৰে বন্ধু আছিলোঁ। তই এতিয়া ভাবিছ চাগে তোৰ সেই শৈশৱৰ বন্ধু বাস্তৱ মোৰ ছাৰ, সেই গাঁৱলীয়া ভূতটো মোৰ ছাৰ নহয়। অঁ ছাৰো অৰিজিনেল গাঁৱৰে আছিল, কিন্তু বহুত স্মাৰ্ট আৰু বহুত মানে চহৰীয়া ষ্টাইলৰ ল'ৰাজন। ছাৰক মোৰ বহুত বেছি ভাল লাগে। তুমি চিন্তা নকৰিবা তানবি, সকলো ধৰণৰ যোগাৰ মই কৰিম। কি ৰান্ধিব লাগে তুমি মাথো মোক কৈ দিলেই হ'ল, আৰু চাহ দিবা নে কফি দিবা সেয়াও কৈ দিবা। কি খাই ভাল পায় নহ'লে সুধি লোৱা এবাৰ। নালাগে, নুসুধিলেও হ'ব, মই ইমান দিন ছাৰৰ লগত কাম কৰিছোঁ, ছাৰে কি খাই ভাল পায় কি নাখায় সেইবোৰ জানো। আৰু বেছি তেল দি একো নবনাবি হা, তেলীয়া বস্তু ছাৰে খাই একেবাৰে ভাল নাপায়। হ'ব তই কামত লাগ গৈ যা, মোৰ ৰুমত বেছি বৰ কৰিব নালাগে। ঠিক আছে তানবি। অ' আৰু এটা কথা শুন, তই আকৌ যি টি কথা কৈ নিদিবি, মানে আমাৰ ঘৰৰ কথা। কিয় ক'ম বাৰু, নকওঁ। অ'কে বাই। ছাৰ ইমান সোনকালে যাবলৈ ওলালে, আৰু অলপ সময় বহাহেঁতেন ভাল লাগিল হয়। বহিবৰটো মোৰো মন আছিল, কাৰণ তোমালোকৰ ঘৰৰ সকলোকে লগ পাই বহুত বেছি ভাল লাগিছে, একেবাৰে গাঁৱৰ পৰিৱেশৰ দৰে লাগিছে। কিন্তু চৰি হা, মই যাব লাগিব, মোৰ কাম আছে। থেংক ইউ ছাৰ আমাৰ ঘৰলৈ অহাৰ বাবে। আৰু এটা কথা তন্বি, তুমি তোমাৰ যে এগৰাকী বা আছে বুলি কৈছিলা, এম এল এ ছাৰৰ পুতেকৰ লগত বিয়া দিবা, কি আছিল নামটো, সেই বাগৰাকীক মাতাচোন, তাইকটো মই লগেই পোৱা নাই, মানে দেখাই নাই। অ' চৰি ছাৰ, বিৰিণাৰ লগত মই আপোনাক চিনাকিয়ে কৰি নিদিলোঁ, আই মিন বিৰিণা বাৰ লগত মই মাতিছোঁ তাইক। বিৰিণা? অঁ ছাৰ, তাই নাম বিৰিণা। কিয়, আপুনি চখুৱাৰ দৰে হ'ল যে নামটো শুনি। নাই এনেই। ঠিক আছে ছাৰ ৰ'ব, আপুনি অলপ ৰওক, মই তাইক মাতি আনিছোঁ। ঠিক আছে। বিৰিণা, মইতো জানিছিলোঁৱেই, মানে তনবীৰ মাক দেউতাকক দেখিয়ে মই চিনি পাইছিলোঁ, বিৰিণাৰ খুৰা খুৰীয়েক বুলি, অজিত খুৰা আৰু খুৰী। অজিত খুৰা আৰু খুৰীক মই সেই সৰুতেই দেখা, কিন্তু এতিয়া দেখি মই চিনি পাই গ'লোঁ, তেওঁলোকে মোক চিনি পোৱা নাই। মই যে এতিয়া ডাঙৰ হৈ চেহেৰা সলনি হ'ল মোৰ, সেইবাবে চাগে মোক চিনি পোৱা নাই। হয় মই ভবাই, এতিয়া তনবীয়েও ক'লে বিৰিণা বা বুলি। হ আগতেতো বিৰিণাই তনবীৰ কথা কৈ থাকে, মোৰ ভণ্টি তনবী, মোৰ ভণ্টি তনবী বুলি। অ' ঠিকে আছে, তনবী তনবী আৰু বিৰিণা বাইক ভনীয়েক, আৰু তনবীয়ে কৈছিল বিৰিণা বোলে তনবীৰ বৰ্তাকৰ জীয়েক। অ' হয় মোৰ বিৰিণা এইজনী, এইজনীয়ে মোৰ বিৰিণা, মই বিৰিণাক লগ পাই গ'লোঁ মা, মই বিৰিণাক লগ পাই গ'লোঁ। ছাৰ বিৰিণা বা এয়া। বিৰিণা? ছাৰ সেইজনীয়ে বিৰিণা, বিৰিণা ডাঙৰ হ'ল সঁচাকে, হয়ে এয়ে বিৰিণা, মোৰ ফ্ৰেণ্ড বিৰিণা, মাক আজি ক'ব পাৰিম বিৰিণা তই বৰ বহুত ধুনীয়া হ'লি, সঁচাকৈ মোৰ মনে কৈছে তয়ে মোৰ বিৰিণা। আপুনি এইদৰে মাতিছে যে বিৰিণা বাক আগৰ পৰাই চিনি পায়, আপুনি বা বুলি মাতিলে হ'ব। বা বুলি কিয় মাতিম, একেলগৰে আমি। একেলগৰ? সৰি মানে দেখাচোন, মোৰ লগৰ যেনেই লাগিছে, মোতকৈ ডাঙৰ যেন লগা নাই, সেইটো ক'ব বিচাৰিছোঁ। আপুনি এইদৰে তাইক মাতিছে, মই ভাবিছিলোঁ আপুনি আগৰ পৰাই চিনি পায়। বাৰু যি নহওক, তাইক ভিতৰত কামত লাগি আছিল বাবে মই আপোনাৰ সন্মুখলৈ অনা নাছিলোঁ, এতিয়া আনিছোঁ। বিৰিণা বা এয়া মোৰ ছাৰ হয়। নমস্কাৰ ছাৰ। নমস্কাৰ। পিছে তোমাৰ অৰিজিনেল ঘৰ মানে কোৱাচোন তোমাৰ বিষয়ে। মোৰ ঘৰে? আৰে নহয় বিৰিণা বা, তুমি যে মোৰ বৰদেউতাৰ ছোৱালী সেই কথা মই কৈছিলোঁ ছাৰক। অঁ মই অৰিজিনেলি গাঁৱৰ।
মোৰো ঘৰ অৰিজিনেল গাঁৱত। ৰন্ধাখিনি চাগে তুমিয়ে ৰন্ধা, ইমান ধুনীয়া লাগিছিল খাই, সকলোবোৰ আইটেম বহুত বেছি ভাল হৈছিল। মই যিদৰে খাওঁ তাৰ যে খিয়াল ৰাখিছে তনবীয়ে। হয়, কম তেল আৰু মছলাযুক্ত খানা খাওঁ, বহুত ধুনীয়া ৰান্ধিলা কিন্তু দেই তুমি। তুমি ৰান্ধিছা? তুমি মডেলিং কৰাৰ লগতে ইমান ধুনীয়া ৰান্ধিবও জানা, তাৰ মানে তুমি ঘৰৰ কামো জানা। জানো ছাৰ, অৰিজিনেল লগবোৰ ভাগিব বুলি বাচনহে নধো, বাকী ৰন্ধা বঢ়া সেইবোৰ কাম জানো। তাই নাই ৰন্ধা, মইহে ৰান্ধিছো। যিয়ে নাৰান্ধক বাৰু, খাই বহুত বেছি ভাল লাগিল, কিন্তু তুমি ৰান্ধিছা বুলি মোৰ বিশ্বাসেই হোৱা নাই। ঠিক আছে, এতিয়া মই যাওঁ, মোৰ লেট হৈছে। বিৰিণা, আকৌ লগ পাম, আহিম যিহেতু। তোমাৰ বোলে বিয়া? মানুহজনৰ লগত কথা পাতিছানে, মানে ল'ৰাজনৰ লগত কথা পাতি তেওঁৰ বিষয়ে জানিবৰ চেষ্টা কৰিছানে, তেওঁ ভাল নে বেয়া? ঠিক আছে, যাও মই। ঠিক আছে, বাই। মাহঁতক কবা, বাহিৰতে আছে, মই মাত লগাই যাম। আহিছো বিৰিণা। ঠিক আছে ছাৰ। থেংক ইউ বিৰিণা, মই তোক যিদৰে শিকাইছিলোঁ সেইদৰে তই মুখ বন্ধ কৰি ৰাখিলি। তই নকলি যে তয়ে ৰান্ধিছিলি সকলোবোৰ, মইতো একোৱে ৰান্ধিব নাজানো, কিন্তু ছাৰৰ সন্মুখত তোক তুমি বুলি মতা, বা বুলি মতাকে আদি কৰি সকলোবোৰ মই ৰান্ধিছোঁ বুলিয়ে ক'লোঁ, কাৰণ ছাৰৰ মনটো ভাল লগাব লাগিব। এইটো ছাৰেও জানক মই যে ঘৰৰ কামো জানো আৰু মডেলিঙো কৰিব জানো। থেংক ইউ দেই তই মোৰ কথা মানে ছাপোৰ্ট কৰাৰ বাবে, তই যে সকলোবোৰ কৈ নিদিলি যে সকলোবোৰ তয়েই ৰান্ধিছ, তয়ে ইমান ধুনীয়া ৰান্ধ, মইতো চাহ একাপো বনাই খাব নাজানো। বাৰু ঠিক আছে, মই ছাৰক আগবঢ়াই থৈ আহোঁ। তই ৰহা, তই বাহিৰলৈ যাব নালাগে, তই দেখিব বৰ ধুনীয়া যে, সেইবাবেই তোক মই ছাৰৰ সন্মুখলৈ আহিব দিয়া নাছিলোঁ, ছাৰে শেষত কলতহে তোক উলিয়াই আনিছোঁ। বাৰু সেইবোৰ কথা এতিয়া তোৰ লগত পাতি থাকিলে ছাৰ গাড়ীত উঠি গুচিয়ে যাব, মই ছাৰক আগবঢ়াই লওঁ হা, তই ৰহ। ঠিক আছে তন্বী, তুমি যোৱা। অ'কে, বাই।